everybody and welcome back to the channel. So, আজি ভিডিওটো চাই গম পাইছা সাগে সো হোপফুলি আজি দুখন গাড়ির এক্সজস্ট লাগিব এখন হইছে সেলফোন আর এখন হইছে মুখন মুখন একচুয়ালি এক্সজস্ট লগা আরে হরে মা উড়াই দিছলে আজি মুখন একচুয়ালি লওয়া আছে সাউন্ডও ঠিক আছে অলপ বেছি লগাম ভাবিছো কারণ মই হোপফুলি অতি সোনকালে মই ভেলট্রনিক সিস্টেমটা বনাম ভাবিছো নিজে তো অলপ আইডিয়াটা পালো মই মানে একচুয়ালি আইডিয়াটা মাথাত আহিলে ট্রাই করে চাম তো এডাল মানে যোনে ধরল অল্প স্মুথ সাউন্ড বিচারে অল্প বেশি সাউন্ড বিচারে বেশি হাল্লা নিবিচারে সো এনে লগর সঙ্গে ওলাব কাবাক বিচি দিম মই ধুনিয়াকে সাড়ে বা হান্ড্রেড এডাল কি বলে কয় যে কিনিছিল সাড়ে বা হান্ড্রেড তো 2500 এনেক মানে বিকি দিম সো এতিয়া মই গৈ আছো কারণ মই লগাম একচুয়ালি ডাঙর এক্সজস্ট মানে তোমার যোনডাল সেলফোন লাগি আছে HKS replica এডাল কি বলে কয় যে হেৰি বোলে শ্বৰ্ট লেন HKS যোনডাল আমাৰ অভিজিতৰ চাৰ্ভ এখন লাগি আছিলে সেইখন লাগি সেইটো হেনেকুৱা এডাল লাগি আছে চেলখনত আৰু সি লগাব HKS-ৰ ডাঙৰ লেন্থ এডাল মানে লং লেন্থ HKS-ডাল লগাব অলপ ডাঙৰ চাইজৰ চ' তাৰডাল মই লগাম আৰু সি নতুনডাল লগাব চ' এতিয়া আমি যাওঁ নালিয়াপুৰ ল'লে চাওঁ কাম কিমান আগবাঢ়ে চ' লেটছ গ' সো এখনত যোনটো এক্সজষ্ট লাগিছিলে দেখিলে এইটো তো তাৰ গাড়ীখনৰ কাৰণেতো সৰু হৈছে কিন্তু মোৰ গাড়ীখনৰ কাৰণে ডাঙৰ হ'ব তো এতিয়া যাওঁ তাৰ তাৰ স্কেচডাল মই দেখাব থাকি গ'লে এইডাল দেখিছে আৰু তোমালোকে ৰেপ্লিকাডাল ডাঙৰ চাইজৰ থাকে যে ইয়াত চাউণ্ড ভাল দিব মানে এইটো আমাৰ নিখিল ৰখি আছে আমাৰ কাৰণে লগ কৰিবলৈহে ফুল ভৰতে ইয়াত চালোঁ ইয়াত ডেনচিটি 700 সিমান কিমান হয় হ'ব লাগে এইট অঁ নহয় 600 চামথিং হয় 700 চামথিং হ'ব লাগে আৰু 800 চামথিঙৰ মাজত এনেকৈ তেলটোত মানে মাৰ খাই যায় তোমাৰ তলত HKS লিখা আছেনে তোমাৰ গাড়ীখনত আকৌ এক্সজষ্টটো অকণমান লাগিছে ফুটাটো মুখখনত আকৌ এইট ডাঙৰ লাগিব চাবা আকৌ ইয়াত যে খোলনে কা উধাৰ লগানে কা ইধাৰ লগানে কা উচকে বাদ জানে কা মজা আছে এডাল মুখৰ কাৰণে এইট ডাঙৰ লাগিব ঐ এইটো চান ঐ এইটো চান বেছি ভালে লাগিছে বে পুৰা টকিঅ' ড্ৰিফ্টৰ চাউণ্ডৰ নিচিনা বেছি বাহিৰলৈ ওলাই নাথাকে ত এই অংকু বেছি বাহিৰলৈ ওলাই নাথাকে ত কাটিব লাগিব বাম্পাৰডাল তেতিয়া আমি এডালক ভিতৰ মাফলাখিনি কম একদম বেলেগ ন চাউণ্ডটো মজা দিব তই ষ্টাৰ্ট দিয়া ভিডিঅ' কৈছোঁ কেলা এতিয়া চাউণ্ডটো ভাল দিছেচোন খালি এইফালে আহিব অলপ নাহিছেচোন এইফালে নাহিছে যে নিজে কাম কৰা ভিডিঅ মাৰ্কেটিং হৈ গ'ল হ'ল হ'ল টাইট হ'ল ইমান টাইট কৰিব নালাগে ওলাই গুচি আহিব হ'ব গ'ল ষ্টাৰ্ট দিয়া দে ষ্টাৰ্ট দিয়া মামৰ ধোৱা চাণ্ডু কেইটো ডাঙৰ আছেনে ঠিকে আছে হৈ যাওক এতিয়া বেছি বেছ আছে আগৰটোতকৈ এতিয়া চাউণ্ড কেনেকুৱা আছে গাইজ এটা এখনো আহি আছে
Yeah, got a yat logal, he not on the logal case. Excel, at idea. On good idea. Mileage kiman dise gom pua 9 10 gilan tu mane etu palo bahut meta koise roba maaka aju nai gari sound boriya ha kintu mur tuning korislo kaibota aula bhalke tuning korbo lagibo aru spark plug laga change korbo lagibo kan mileage dise mo 9 10 ma pagol goisu mileage okane ekhon jao de ghole change kora hoy gol ইয়া বাকি কি হয় দেখা যাব আৰু চেকিং চলি আছে আৰু জাস্ট ইন কেস মই টিনজিগা ভালে গলে কাৰ্বৰটা কিনলো হেৰ বেষ্ট হ'ব মোকানে ফৰ বেকআপ মানে কিন্তু ইটা প্লাগটো চেঞ্জ কৰিলো ঠিকে আছে কাৰণ ইঞ্জিনো চেঞ্জ কৰতে মোক কৈছিলে মানে প্লাগকেইটা চেঞ্জ কৰিলে বুলি মানে তেতিয়া কিন্তু মই মুৰে ভুল চেঞ্জ কৰা নাছিলো তো ইটা চাওঁ কি হয় সো লেট দ্য লাইট বিগিন লেটছ গো So, one second. So, here we go. Spark plug is not good. Hello? Kilometer is 201. That means for my counting, 101. 72 by start. 72 last digit to the 72. The 101 minus 72 is very good. So, I have 400 rupees. So, I have to count the mileage. Count the technology is not old school. As you put a night on Halka Kral, all of low gear, Halapalu hold all the guy on the engine pressure, both their hole. So the camera of color. So the Gompa like even my list is all of the tail of Havoy like a new motor, spark lock, Budlalo, or else more I've covered a not on the change column. Perks of having a 90s car. Though every problem face cover labor, that's the deal. And that's my passion. Built, not bought. You can't buy it, so bonari balibo. And so, be. Mo maxo bharada hoodi thaga. Ito wana kind of a personal thing ista go paro. Then ekda superhero boy kena ke max pin thake. To real identity ne dekho ke wana kibara kori thoka to kibara wana kori bo bishra to. Ito moha wana ki or bhal lagye wana. Ito kena maxon pinu. So. 90s tofu akon loi kene bahut kene try kori asu koribo lagane so everything is because of your support and keep supporting thank you guys and I'll see you in the next one